নমস্কাৰ, মই নীলিমা ভাগৱতী, অধ্যাপিকা আৰু প্ৰাক্তন বিভাগীয় মুৰব্বী, শিক্ষা বিভাগ, গুৱাহাটী ইউনিভাৰ্চিটি, আৰু লগতে মই কৈশোৰপ্ৰাপ্ত আৰু অভিভাৱকৰ পৰামৰ্শদাতা আৰু শিক্ষক প্ৰশিক্ষক। সকলোকে আদৰণি জনাইছোঁ আৰু আজি যি আলোচনাৰ পাঠ সেয়া হৈছে সৰ্বশিক্ষা অভিযান। সৰ্বশিক্ষা অভিযান বিষয়ে ক'বলৈ যোৱাৰ আগতে আমি অকণমান বুজিবলৈ চেষ্টা কৰোঁ যে কিহৰ কাৰণে সকলোৰ বাবে শিক্ষা সৰ্বশিক্ষা অভিযানৰ এই আঁচনি গ্ৰহণ কৰা হ'ল। প্ৰথমতেই মই আহোঁ যে আমাৰ যিখন ভাৰতীয় সংবিধান, সেই সংবিধানৰ যিটো 45 নম্বৰ অনুচ্ছেদ, তাত সুন্দৰকৈ বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা 14 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ বাবে উল্লেখ কৰা আছে। আৰু তাত আৰু এটা কথা উল্লেখ কৰিছিলে যে সংবিধানখনৰ এই অনুচ্ছেদ প্ৰযোজ্য হোৱা 10 বছৰৰ ভিতৰত সকলো শিশুৱে বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা পাব লাগিব। কিন্তু সময়ত তেনেদৰে হৈ নুঠিল। তাৰপিছত আহিল 86 যিটো এমেণ্ডমেণ্ট ভাৰতীয় সংবিধানৰ 86 যিটো এমেণ্ডমেণ্ট বা সংশোধন, তাত পুনৰ বাধ্যতামূলক আৰু বিনামূলীয়া প্ৰাথমিক শিক্ষা 14 বছৰ বয়সৰ তলৰ ল'ৰা ছোৱালীৰ কথা কোৱা হ'ল। আৰু এই সময়তে আমি এটা কথা জানো যে আমাৰ প্ৰাক্তন ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী মাননীয় অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই তেখেতৰ সময়তে এই সৰ্বশিক্ষা অভিযান, সকলোৰে বাবে শিক্ষা বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষাৰ এই আঁচনিখন গ্ৰহণ কৰে আৰু সমগ্ৰ ভাৰতবৰ্ষত প্ৰযোজ্য কৰে। সেয়ে দেখা গ'ল যে এই যিখন আঁচনি সৰ্বশিক্ষা অভিযান, এই আঁচনিখন তাত কেইবাটাও গুৰুত্বপূৰ্ণ কথা সন্নিৱিষ্ট কৰা হৈছে। কিন্তু তাৰ আগতে মই অকণমান আৰু এটা কথালৈ মই যাব খুজিছোঁ যে এই সৰ্বশিক্ষা আঁচনিখন এইখন প্ৰৱৰ্তন কৰাৰ এটা ঘাই উদ্দেশ্য হ'ল যে সকলো শ্ৰেণীৰ ল'ৰা ছোৱালীৰ যিটো সামাজিক ন্যায় শিক্ষাৰ দ্বাৰা, সেই ন্যায় পাব লাগিব। এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা। তাৰপিছত আমি দেখিছোঁ যে কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ আৰু পঞ্চায়ত এই তিনিও এই আঁচনিখনৰ তেওঁলোক অংশীদাৰ হ'ব লাগিব। আৰু এটা কথা ইয়াত উল্লেখ কৰা হৈছে যে দৃষ্টিমূলক যিবিলাক আঁচনি গ্ৰহণ কৰিবৰ প্ৰতিটো ৰাজ্যই বা প্ৰতিখন ৰাজ্যই তেওঁলোকৰ এই আঁচনিখনত সুন্দৰভাৱে বা স্পষ্টভাৱে দাঙি ধৰিব লাগিব। এতিয়া আমি আহোঁ এই সৰ্বশিক্ষা অভিযান বা সৰ্বশিক্ষা অভিযানৰ মূল উদ্দেশ্যনো কি। প্ৰথম উদ্দেশ্যটো হ'ল যে সকলো ল'ৰা ছোৱালীৰ কাৰণে শিক্ষা, যিসকল ল'ৰা ছোৱালী 6 পৰা 14 বছৰ বয়সৰ ভিতৰত পৰে তেওঁলোকৰ কাৰণে বাধ্যতামূলক আৰু বিনামূলীয়া, ইয়াত কোনো ধৰণৰ মাচুলৰ কথা নাহে। তাৰপিছত আৰু এটা উদ্দেশ্য হ'ল যে এই যিখন আঁচনি, এই আঁচনিখনত সম্প্ৰদায় যিবিলাক স্থানীয় সম্প্ৰদায় সকলো ব্যক্তিয়ে অংশগ্ৰহণ কৰিব লাগিব বা তেওঁলোক ইয়াৰ অংশীদাৰ হ'ব লাগিব। অংশীদাৰ হ'ব লাগিব কেনেধৰণে, যে স্কুলখন পৰিচালনা কৰাৰ ক্ষেত্ৰত। তাৰপিছৰ উদ্দেশ্যটোলৈ আহোঁ যে আমাৰ সাধাৰণতে যিবিলাক সামাজিক বা আঞ্চলিক বা যিবিলাক লিংগ বৈষম্য থাকে, এই আঁচনিৰ দ্বাৰা, সৰ্বশিক্ষা অভিযানৰ দ্বাৰা এই আঁচনিৰ দ্বাৰা এইবিলাক নিৰ্মূল কৰা, আঁতৰ কৰি নিয়া। তাৰপিছত আহিল আৰু এটা অতি গুৰুত্বপূৰ্ণ উদ্দেশ্য, সেইটো হ'ল যি প্ৰাথমিক শিক্ষা ল'ৰা ছোৱালীক দান কৰা হ'ব, সেই শিক্ষা মূল্যবোধৰ ওপৰত প্ৰতিষ্ঠিত হ'ব আৰু লগতে বাল্যকাল, আগতীয়া বাল্যকাল আৰু পৰিচৰ্যাৰ যিটো শিক্ষা, সেই শিক্ষাৰ ওপৰত অতি গুৰুত্ব দিয়া হ'ব। আৰু উদ্দেশ্যত আৰু এটা ইয়াত কথা উল্লেখ কৰা হৈছে যে সকলো ছাত্ৰ ছাত্ৰীৰ পৰিৱেশৰ বিষয়ে তেওঁলোক অৱগত হ'ব লাগিব আৰু তেওঁলোকৰ যিবিলাক প্ৰতিভা, সুপ্ত প্ৰতিভা, সেইবিলাক বিকাশ পাবলৈ তেওঁলোকে এই আঁচনিৰ দ্বাৰা সুবিধা বা এই শিক্ষাৰ দ্বাৰা সুবিধা পাব লাগিব। উদ্দেশ্যখিনিৰ পিছত সৰ্বশিক্ষা অভিযানৰ অন্যতম এটা কথা ইয়াত উল্লেখ কৰা আছে আঁচনিত, যে কেনেকুৱা ধৰণৰ ব্যৱস্থা বা কি কি ব্যৱস্থা ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। প্ৰথমটো হ'ল সংশোধন।
সংশোধন কেনেকৈ হ'ব, যিটো প্ৰচলিত সেই সময়ত প্ৰাথমিক শিক্ষা চলি আছে তাক ভাল কৰা যাব, সংশোধন কৰা হ'ব আৰু নতুন কিছু বিষয়বস্তু তাত অন্তৰ্ভুক্ত কৰা হ'ব। যেনে উদাহৰণস্বৰূপে তাত ছোৱালীৰ শিক্ষাত বেছি গুৰুত্ব দিয়া হ'ব, বা মধ্যাহ্ন যিটো ভোজন বা অনুসূচিত জাতি এইবিলাক বিশেষ এটা ফোকাছ গ্ৰুপ লৈ বা বিশেষ একোটা একোটা গোট লৈ তেওঁলোকৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব। তাৰপিছত আহিল অনুদান। প্ৰাথমিক শিক্ষা বাধ্যতামূলক আৰু বিনামূলীয়া কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা আৰু ৰাজ্য চৰকাৰৰ ফালৰ পৰা যুটীয়াভাৱে অনুদান স্কুলবিলাকত দিয়া হ'ব। ইয়াৰ পিছত যিটো ব্যৱস্থা এই আঁচনিত লোৱা হৈছে সেইটো হৈছে স্থানীয় যিবিলাক সম্প্ৰদায় তেখেতসকলৰ সম্পূৰ্ণ সহযোগ, শিক্ষাত সম্পূৰ্ণ সহযোগ, আৰু যিসকল ল'ৰা ছোৱালী নিম্ন প্ৰাথমিক শিক্ষা শেষ কৰি তেওঁলোক উচ্চ প্ৰাথমিক ষ্টেজত যাতে যাব পাৰে তাৰ কাৰণে বিশেষভাৱে ব্যৱস্থা গ্ৰহণ কৰা। আৰু এটা অন্য ব্যৱস্থালৈ আহোঁ যিটো ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে, সেইটো হৈছে যিবিলাক জনবসতি অঞ্চল সেই জনবসতি অঞ্চলবিলাকত প্ৰাথমিক স্কুল থাকিব লাগিব, আৰু যিসকল শিক্ষক স্কুলবিলাকত পঢ়াব বা শিক্ষয়িত্ৰীয়ে স্কুলবিলাকত থাকিব তেওঁলোক দায়িত্বশীল হ'ব লাগিব, তেওঁলোকে অধিক শিক্ষাৰ কাৰণে দায়িত্ব গ্ৰহণ কৰিব লাগিব। তাৰপিছত আহোঁ ছোৱালীৰ শিক্ষা। ছোৱালীৰ শিক্ষাৰ সংক্ৰান্তত সকলো ছোৱালী ল'ৰা ছোৱালী সমানে স্কুললৈ আহিব লাগিব, আৰু আমি পিছত ইয়াৰ ওপৰত অকণমান বিতংভাৱে আলোচনা কৰিম যে ছোৱালী শিক্ষাৰ ওপৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা বা কি কথাত গুৰুত্ব দিয়া হৈছে। ইয়াৰ পিছত আহিল বিশেষ গোট। বিশেষ গ্ৰুপ বা বিশেষ গোটৰ কথা হ'ল কিছুমান এনেকুৱা ধৰণৰ শ্ৰেণীৰ শিশু আছে, ল'ৰা ছোৱালী আছে যিবিলাকে শিক্ষাৰ পৰা আঁতৰত আছে। যেনে এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী হয় যিবিলাকে বন কৰি আছে, কাম কৰি আছে, বা আমি চাইল্ড লেবাৰ বুলি কওঁ। আৰু এক শ্ৰেণী আছে যিবিলাক জংঘলৰ মাজত বসবাস কৰে, আৰু এক শ্ৰেণী আছে যিবিলাকে ৰাস্তাত বা ষ্ট্ৰীট চিলড্ৰেন বুলি কওঁ, ৰাস্তাত তেওঁলোকে বসবাস কৰে। ঠিক এনেকুৱা কিছুমান বিশেষ ল'ৰা ছোৱালীৰ ওপৰত তেওঁলোকে যাতে শিক্ষা লাভ কৰিব পাৰে তাৰ ওপৰত এই আঁচনিখনত অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ পিছত আহিল কোৱালিটি এডুকেশ্যন বা গুণগত শিক্ষা। গুণগত শিক্ষা প্ৰতিখন প্ৰাইমেৰী স্কুলত, প্ৰাথমিক স্কুলত ল'ৰা ছোৱালীয়ে পাব লাগিব, আৰু তাৰ লগতে গুণগত শিক্ষা দিবৰ কাৰণে শিক্ষকসকলক যি প্ৰশিক্ষণ লাগে সেই প্ৰশিক্ষণ তেখেতসকলক দিয়া হ'ব। এতিয়া গুণগত শিক্ষা বা প্ৰশিক্ষণৰ লগে লগে ইয়াত আৰু এটা কথা উল্লেখ কৰা হৈছে, সেইটো হৈছে নিৰীক্ষণৰ ব্যৱস্থা। স্কুলখনত কেনেদৰে পাঠদান হৈছে, স্কুলখন কেনেদৰে চলিছে, সকলো ল'ৰা ছোৱালী স্কুললৈ আহিছে নাই, বা প্ৰশিক্ষণপ্ৰাপ্ত যিসকল শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকে বিদ্যালয়লৈ আহি সেই প্ৰশিক্ষণৰ মতে তেওঁলোকে শিক্ষণ পদ্ধতি দিছেনে নাই, এই সকলোবোৰ নিৰীক্ষণ কৰিবৰ কাৰণে এটা ব্যৱস্থা যিটোক মনিটৰিং মেকানিজম, নিৰীক্ষণ ব্যৱস্থা এই আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে। তাৰপিছত আহিল আমি সকলোৱে জানো যিটো মিড ডে মিল, মধ্যাহ্ন ভোজন। ইয়াত সকলো ল'ৰা ছোৱালীয়ে স্কুলত দুপৰীয়া আহাৰ গ্ৰহণ কৰিব। ইয়াত আৰু এটা কথা ইয়াত অকণমান মই অন্তৰ্ভুক্ত কৰিব খুজিছোঁ, সেইটো হৈছে কি যে যিসকল ল'ৰা ছোৱালী স্কুললৈ আহে তেওঁলোকে যাতে অনাহাৰত থাকিব নালাগে, তেওঁলোকক যি খাদ্য সেই খাদ্য তেওঁলোকক যোগান কৰা হ'ব, আৰু তাৰ লগতে তেওঁলোকে যে সম্পূৰ্ণভাৱে শিক্ষাত মনোযোগ দিব পাৰে তাকো চোৱা যাব। তাৰপিছত আহিল আগতীয়া বাল্যকাল আৰু পৰিচৰ্যা শিক্ষা। এইটো এটি গুৰুত্বপূৰ্ণ ব্যৱস্থা এই সৰ্বশিক্ষা আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু ইয়াত এটা কথা আমি বুজি পাওঁ, আগতীয়া বাল্যকাল আৰু পৰিচৰ্যা কেয়াৰ, প্ৰাথমিক শিক্ষা লোৱাৰ আগতে যি শিক্ষাৰ প্ৰয়োজন সেই শিক্ষা এই আগতীয়া বাল্যকাল আৰু পৰিচৰ্যা শিক্ষাৰ দ্বাৰা ল'ৰা ছোৱালীক দিয়া হ'ব। আৰু ইয়াত যিবিলাক অংগনবাদীৰ কথা আমি জানো তাত সেই শিক্ষকসকল প্ৰশিক্ষণপ্ৰাপ্ত, তেওঁলোকক প্ৰশিক্ষণ দি পেলাই এই আগতীয়া বাল্যকালৰ শিশুসকলক, ল'ৰা ছোৱালীবিলাকক শিক্ষা দি পেলাই প্ৰস্তুত কৰি তৈয়াৰ কৰি তুলিব লাগিব। তাৰপিছত আহিল শিক্ষা নিশ্চিত যিবিলাক কেন্দ্ৰ, শিক্ষা নিশ্চিত কেন্দ্ৰ যিটো EGS বুলি হেৰিত উল্লেখ কৰা হৈছে সৰ্বশিক্ষা অভিযানত, তাত সম্পূৰ্ণ শিক্ষা নিশ্চিন্ত যে তাত শিক্ষা তেওঁলোকে পাবই, এডুকেশ্যন গেৰাণ্টি স্কুলছ বা চেণ্টাৰ্ছ বুলিও কয়, তাত ল'ৰা ছোৱালীয়ে শিক্ষা পাব লাগিব। বিকল্প
শিক্ষাৰ কেন্দ্ৰও ইয়াত ব্যৱস্থা কৰা হৈছে। তাৰোপৰি আৰু এটা ইয়াত বৰ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে, সেইটো হৈছে নগৰত যিবিলাক শিশুৱে বাস কৰিছে, যিবিলাক ছাত্ৰ ছাত্ৰীয়ে বাস কৰিছে কিন্তু তেওঁলোকে শিক্ষাৰ পৰা বঞ্চিত, সেই শিশুসকলৰ কাৰণে শিক্ষাৰ ব্যৱস্থা আৰু তেওঁলোকে স্কুলত আহি বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা গ্ৰহণ কৰিব লাগিব। তাৰপিছত আহিল, মই অকণমান আগতে উল্লেখ কৰিছোঁ যে ছোৱালী শিশুক যি ব্যৱস্থা লোৱা হৈছে তাৰ এটা অন্যতম হ'ল কস্তুৰবা গান্ধী বালিকা বিদ্যালয় KGBV। ইয়াত তেওঁলোকৰ আৱাসিক ব্যৱস্থা আছে, থাকিব পাৰিব আৰু ইয়াত শিক্ষা গ্ৰহণ কৰিব পাৰিব। ইয়াৰ পিছত আহিল সংযোগী ব্যৱস্থা। সংযোগীটো হ'ল যিসকল ল'ৰা ছোৱালী বা যিসকল শিশু স্কুলৰ পৰা বাহিৰ হৈ গৈছে বা স্কুলৰ পৰা আঁতৰত আছিল, স্কুললৈ তেওঁলোক আহিছিলে কিন্তু হয়তো কোনো কাৰণৰ কাৰণে তেওঁলোকে স্কুলৰ বাহিৰ হৈ গ'ল, আঁতৰ হৈ গ'ল। সেই শিশুসকলক পুনৰ স্কুলত ভৰ্তি কৰিবৰ কাৰণে উচ্চ ক্লাছত বা তেওঁলোকৰ বয়সৰ কাৰণে যিটো খাপ খোৱা ক্লাছ তাৰ কাৰণে তেওঁলোকে এটা সংযোগী শিক্ষাৰ ব্যৱস্থা ৰখা হৈছে। তাৰপিছত আহিল নিৰ্মাণ কাৰ্য। নিৰ্মাণ কাৰ্যটো এটা অতি গুৰুত্বপূৰ্ণ কথা। প্ৰতিখন প্ৰাথমিক বিদ্যালয়ত স্কুলৰ বিল্ডিং, ঘৰ দুৱাৰ ইত্যাদি সম্পূৰ্ণভাৱে কৰিবলৈ সেইটো চৰকাৰী সাহাৰ্য সেইটো দিয়ে, চৰকাৰী সাহাৰ্য পায় আৰু এই সাহাৰ্য কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে বহন কৰে আৰু সকলো ধৰণৰ এই মেৰামতিৰ কাম বা যিবিলাক নিৰ্মাণৰ কাম এই আঁচনিৰ দ্বাৰা হ'ব। তাৰপিছত আহিল যিবিলাক অনুসূচিত জাতি জনজাতি এওঁলোকক যাতে সকলো ল'ৰা ছোৱালী স্কুললৈ আহিব পাৰে তাৰ প্ৰকৃত ব্যৱস্থা। কম্পিউটাৰ এডুকেশ্যন প্ৰযুক্তিবিদ্যা তাৰ ওপৰত ল'ৰা ছোৱালীক জ্ঞান দিবলৈ এই আঁচনিটো অন্তৰ্ভুক্ত কৰা হৈছে। তাৰপিছত আহিল গৱেষণা আৰু মূল্যাংকন। গৱেষণাটো ক্ষেত্ৰত মই এইটো অকণমান বহলকৈ ক'ব খুজিছোঁ যে প্ৰাথমিক শিক্ষাৰ ওপৰত গৱেষণা কৰিবৰ কাৰণে নতুনত্ব কিবা ভাৱ বা নতুনত্ব কিবা তথ্য আনিবৰ কাৰণে এই আঁচনিৰ দ্বাৰা কোনো ইচ্ছুক প্ৰাৰ্থীয়ে বা কোনো ইচ্ছুক ব্যক্তিয়ে তেওঁলোকে গৱেষণা কৰিব পাৰিব আৰু তাৰ কাৰণে বিশেষ ব্যৱস্থা আছে। আৰু গুণগত শিক্ষা, গুণগত শিক্ষাটো মই আকৌ এইখিনিতে অকণমান বহলভাৱে কৰিব খুজিছোঁ যে গুণগত শিক্ষাটো কেনেকৈ হ'ব। ল'ৰা ছোৱালীয়ে সঠিক প্ৰকৃতভাৱে শিক্ষা পাব লাগিব আৰু যি শিক্ষা বা যিটো পদ্ধতি তেওঁলোকৰ কাৰণে উপযুক্ত সেই পদ্ধতিৰ দ্বাৰা শিক্ষা দিব লাগিব আৰু সকলো ল'ৰা ছোৱালী যাতে প্ৰাথমিক ষ্টেজত তেওঁলোকে লিখিবলৈ পঢ়িবলৈ সুন্দৰকৈ শিকি উঠে আৰু তাৰ লগতে শিক্ষকেও প্ৰশিক্ষণ দিয়া মতে যে তেওঁলোকে শিকাব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে। ইয়াৰ পিছৰ যিটো অন্যতম ব্যৱস্থা হ'ল সেইটো আপোনালোকে জানে, সেইটো টেট অতি প্ৰচলিত এটা শব্দ। সেইটো হ'ল শিক্ষকক যিটো যোগ্যতা নিৰূপণ পৰীক্ষা, শিক্ষক নিয়োগ কৰিবলৈ তেওঁলোকে এই যোগ্যতা নিৰূপণ পৰীক্ষাত বা টেষ্টত তেওঁলোক বহিব লাগিব আৰু এই পৰীক্ষাত যদি তেওঁলোক উত্তীৰ্ণ হয় তেতিয়াহ'লে তেওঁলোকক প্ৰাথমিক স্কুলত তেওঁলোক নিয়োগ কৰা হ'ব। তাৰপিছত আহিল টিচাৰ্ছ ট্ৰেইনিং, শিক্ষক প্ৰশিক্ষণ। শিক্ষক প্ৰশিক্ষণৰ ক্ষেত্ৰত এটা অতি গুৰুত্বপূৰ্ণ কথা হ'ল যে শিক্ষক প্ৰশিক্ষণটো সময়ে সময়ে হৈ থাকে, সেইটোৰ একোটা একোটা সময় থাকে, সেইটো সময়মতে তেওঁলোকক প্ৰশিক্ষণ দিয়া হয় আৰু এই প্ৰশিক্ষণ দিয়ে যিবিলাক সমল ব্যক্তি বা যিবিলাক ৰিচোৰ্চ পাৰ্চন তেখেতসকলে আহি বিভিন্ন ক্ষেত্ৰত গুণগত শিক্ষা দিবৰ কাৰণে তেওঁলোকে এই শিক্ষকসকলক শিক্ষা দিয়ে। তাৰপিছতে আহিল কমিউনিটি ৰেছপনচিবিলিটি। এইটো পোনপ্ৰথমবাৰৰ কাৰণে আমি দেখোঁ যে কমিউনিটি ৰেছপনচিবিলিটিটো হৈছে যিবিলাক স্থানীয় লোক বা যিবিলাক বাসিন্দাৰ আছে তেখেতসকলক দায়িত্ব দিয়া হৈছে। সেই দায়িত্বটো কি হৈছে এইটো অলপ পিছত আকৌ মই আহিম ইয়ালৈ। তেওঁলোকে স্কুলখনৰ যিবিলাক পৰিচালনা কমিটি, স্কুলখন চোৱা চিতা কৰা, স্কুলৰ ল'ৰা ছোৱালী তেওঁলোকে আহিছেনে নাই, শিক্ষকৰ উপস্থিতি কেনেকুৱা ইত্যাদি ইত্যাদি গোটেই দায়িত্ববিলাক তেওঁলোকে গ্ৰহণ কৰি চাব লাগিব। এইখিনি ব্যৱস্থাৰ পিছত সৰ্বশিক্ষা অভিযানত আমি দেখোঁ যে অনুদান, অনুদানৰ ব্যৱস্থা। অনুদানৰ ব্যৱস্থাটো কেনেদৰে কৰা হৈছে যে অনুদানৰ ব্যৱস্থাটো ৰাজ্যত বিভিন্ন ৰাজ্যত বেলেগ ধৰণে আছে। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ যুটীয়াভাৱে ইয়াক বহন কৰিব লাগিব, এই অনুদান বা সকলো খৰচ পাতি বহন কৰিব লাগিব আৰু সেইটো অলপমান বেলেগ বেলেগ ধৰণৰ হয়। কিছু ৰাজ্যত 85 to 15 85 আৰু 15
কিছু ৰাজ্যত 75% বা 25% আৰু কোনোত 50-50% সমানে সমানে এই অনুদানৰ অনুদান দিব লাগিব বা ইয়াৰ খৰচ ব্যয় কৰিব লাগিব। এতিয়া মই অকণমান আহিব খোজোঁ আচল যিখিনি কথা অতি গুৰুত্বপূৰ্ণ সৰ্বশিক্ষা অভিযানৰ, আৰু তাক মই ভাগ কৰি কৰি বুজাবলৈ মই চেষ্টা কৰিম। প্ৰথমটো হৈছে শিক্ষক। শিক্ষকৰ সংক্ৰান্তত এই সৰ্বশিক্ষা আঁচনিত কোৱা হৈছে যে 40 ছাত্ৰ ছাত্ৰীৰ কাৰণে এজন শিক্ষক থাকিব লাগিব, আৰু লগতে কোৱা হৈছে যে প্ৰতিখন প্ৰাইমেৰী স্কুলত, প্ৰাথমিক স্কুলত অন্তত 2 শিক্ষক বা শিক্ষয়িত্ৰী থাকিব লাগিব। তাৰপিছত আহোঁ বিদ্যালয়। বিদ্যালয়ৰ কথা এনেকৈ কোৱা হৈছে যে যিবিলাক জনবসতি অঞ্চল, জনবসতি অঞ্চলৰ অন্তৰে অন্তৰে 1 কিলোমিটাৰ অন্তৰে অন্তৰে একোখনকৈ স্কুল থাকিব লাগিব, আৰু সেই অঞ্চলবিলাকৰ সকলো ল'ৰা ছোৱালী স্কুললৈ আহিব লাগিব যাতে তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব পাৰে। তাৰপিছত শ্ৰেণীকোঠা। শ্ৰেণীকোঠাৰ কথা এই আঁচনিত এনেদৰে কোৱা হৈছে যে প্ৰাথমিক ষ্টেজত উচ্চ আৰু নিম্ন দুয়োটা কথা ইয়াত মই উল্লেখ কৰিছোঁ যে এটা ৰুম প্ৰতিজন শিক্ষকে পাব পাঠদান কৰিবলৈ, আৰু এটা ৰুম যিজন প্ৰধান শিক্ষক আপাৰ প্ৰাইমেৰী ছেকশ্যনত বা উচ্চ প্ৰাইমেৰীত এই প্ৰধান শিক্ষকক দিয়া হ'ব। তাৰপিছত আহোঁ মেনেজমেণ্ট কমিটি বা পৰিচালনা কমিটি। তেওঁলোকে কেনেকুৱা ধৰণৰ কাম বা কেনেকুৱা ধৰণৰ দায়িত্ব তেওঁলোকক দিয়া হৈছে, আৰু তেওঁলোকৰ গোটেই দায়িত্ববিলাকৰ ভিতৰত এটা দায়িত্ব হৈছে যে স্কুলখনৰ যিবিলাক মেৰামতি কাম বা যদি কিবা সঁজুলি বদলি কৰিবলগীয়া হয় বা বেলেগ ধৰণে আনিবলগীয়া হয় তেতিয়াহ'লে তেওঁলোকক একোটা অনুদান দিয়ে, স্কুলবিলাকত অনুদান দিয়া যাব। আৰু অনুদানটো ঠিক এনেকুৱা ধৰণে যে মেনেজমেণ্ট কমিটিৰ ফালৰ পৰা যিটো প্ৰস্তাৱ দিব সেই প্ৰস্তাৱটো চাই তাৰ অনুযায়ী মিনিমাম অন্তত 5,000 টকা স্কুল কমিটিলৈ পঠিওৱা হ'ব, আৰু লগতে 2,000 টকা নিৰ্ণয় কৰা হৈছে যে যিবিলাক সঁজুলিয়ে কাম কৰা নাই, যিবিলাক স্কুলৰ সঁজুলি, সি হয়তো চকী মেজ হ'ব পাৰে বা ব্লেকবোৰ্ডখন হ'ব পাৰে, সেইবিলাক ব্যৱহৃত কৰিব পৰা নাযায় বা ব্যৱহাৰ কৰিব পৰা নাযায়, সেইবিলাক সঁজুলি কিনিবৰ কাৰণে বা পুনৰ মেৰামতি কৰি আনিবৰ কাৰণে এটা সাহাৰ্য দিয়া হ'ব, আৰু সেইটো নিৰ্ণয় কৰা হৈছে 2,000 টকাত। আৰু এই যিবিলাক খৰচ কৰিব এই খৰচবিলাকৰ যিখন খৰচৰ তালিকা সেইখন সম্পূৰ্ণভাৱে স্পষ্ট হ'ব লাগিব আৰু সেইখন দাখিল কৰিব লাগিব চৰকাৰ। তাৰপিছলৈ আহোঁ বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰী। বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ কাৰণে এই আঁচনিখনত এটা বৰ সুন্দৰ কথা অন্তৰ্ভুক্ত কৰা হৈছে। এইটো হৈছে তেওঁলোকৰ সুবিধাৰ কাৰণে বা তেওঁলোকৰ লাগতিয়াল যিখিনি প্ৰয়োজন তাক পূৰাবৰ কাৰণে একোটা গ্ৰান্ট অনুদান দিয়া যাব, সেইটো হৈছে 1,200 টকা। আৰু এই 1,200 টকাৰ মাজতে তেওঁলোকক যি প্ৰয়োজন বা প্ৰয়োজনীয় যিবিলাক বস্তু তেওঁলোকে ল'ব পাৰিব। ৰিচাৰ্চ বা গৱেষণাৰ ক্ষেত্ৰতো প্ৰতিখন স্কুলক 1,500 টকা দিয়া হৈছে বছৰি, আৰু ৰিচাৰ্চৰ কাৰণে উদগতি জনাবৰ কাৰণে বা প্ৰাথমিক শিক্ষাৰ সংক্ৰান্তত বেলেগ ধৰণে কোনো গৱেষণা বা নতুনত্ব কোনো গৱেষণা কৰিব খুজিলে এই অনুদান পাব। তাৰপিছত এটা কথা আহোঁ এই গৱেষণাৰ পিছত, সেইটো হৈছে যে এই যিখন আঁচনি, এই আঁচনিখনত কেইটামান অতি গুৰুত্বপূৰ্ণ কথা হৈছে, তাৰমানে যিবিলাক স্কুল এতিয়া আছে সেই স্কুলবিলাক আৰু কেনেকৈ শক্তিশালী কৰিব পৰা যায়, সেই স্কুলবিলাক কেনেকৈ শক্তিশালী কৰিব পৰা যায় তাৰো কিছুমান কথা নিৰ্ণয় কৰি এই আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে। সেইটো হৈছে যে প্ৰতি স্কুলত লাগতিয়াল শিক্ষক থাকিব লাগিব আৰু তাৰ কাৰণে শিক্ষক নিয়োগ কৰিব লাগিব। দ্বিতীয়তে যিসকল শিক্ষক তেওঁলোকক ট্ৰেইনিং দিব লাগিব, আৰু লগতে অভিভাৱক আৰু যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকক অভিৰোচনৰ মাধ্যমেদি বা অভিৰোচনৰ দ্বাৰা তেওঁলোক স্কুললৈ যাতে আহে তাৰ ওপৰত শিক্ষকসকলে ব্যৱস্থা ল'ব লাগিব। তাৰপিছত আহিল বিনামূলীয়া টেক্সটবুক, বিনামূলীয়া কিতাপ, ইউনিফৰ্ম ইত্যাদি, সেইবিলাক স্কুলৰ ছাত্ৰ ছাত্ৰীক দিয়া যাব। তাৰ লগতে যিবিলাক জেগাত
যিবিলাক জনবসতি অঞ্চল য'ত প্ৰাথমিক স্কুল খোলা হোৱা নাই সেই অঞ্চলবিলাকত নতুনকৈ স্কুল খুলিব পাৰিব আৰু য'ত যিবিলাক প্ৰাথমিক স্কুলত খুব সীমিত শ্ৰেণীকোঠা আছে এটা শ্ৰেণীকোঠা আছে তাত তেওঁলোকে অতিৰিক্ত শ্ৰেণীকোঠা বনাব পাৰিব আৰু তাৰ লগতে যিটো প্ৰস্ৰাৱগাৰ টয়লেট বা খোৱা পানীৰ যিটো ব্যৱস্থা সেই ব্যৱস্থা প্ৰতিখন প্ৰাথমিক স্কুলত থাকিব লাগিব এয়াই নহয় ইয়াৰ লগতে আমি দেখোঁ যে কোনো যদি নতুনত্ব আঁচনি ল'বলৈ বিচাৰে তেতিয়াহ'লে সেই নতুন আঁচনি বা নতুনত্ব থকা আঁচনিৰ কাৰণে প্ৰতিটো প্ৰজেক্টৰ কাৰণে 15 লাখ টকা আৰু জিলাবিলাকে 50 লাখ টকা চৰকাৰৰ পৰা পাব আৰু সৰ্বশেষত আহিব খুজিছোঁ কেইটামান কথালৈ এই আঁচনিখনৰ ইয়াত আমাৰ কিছুমান কমিটি আছে এই কমিটিবিলাক হ'ল প্ৰথম যে স্থানীয় যিবিলাক সম্প্ৰদায় আছে তেওঁলোকৰ অংশীদাৰ হ'ব লাগিব যিবিলাক গাঁও শিক্ষা সমিতি আছে তেওঁলোক এই আঁচনিত অংশীদাৰ হ'ব লাগিব তাৰ লগতে অভিভাৱক আৰু শিক্ষক এছ'চিয়েশ্যন য'ত আছে সেই তেওঁলোক অংশীদাৰ হ'ব লাগিব আৰু যিবিলাক বেচৰকাৰী অনুষ্ঠান আছে তেওঁলোকো এই আঁচনিত অংশীদাৰ হ'ব পাৰিব তাৰ উপৰি নিৰীক্ষণৰ ব্যৱস্থাটো এইটো বাহিৰৰ পৰা সাধাৰণতে কৰে তাত স্কুলৰ শিক্ষক বা স্কুলৰ লগত যিবিলাক জড়িত সেই ব্যক্তিয়ে নকৰে তাৰ নিৰীক্ষণৰ পদ্ধতি বা নিৰীক্ষণ ব্যৱস্থাটোৱে হ'ল কিদৰে স্কুলখন চলিছে অনুদানৰ পৰা আদি কৰি পাঠ্যপুথি বা পাঠদান শিক্ষকৰ প্ৰশিক্ষণ নিয়মিত উপস্থিতি এই গোটেইবিলাক কথা সাঙুৰি পেলাই এই যিবিলাক মনিটৰিং ছিষ্টেম বা যিবিলাক নিৰীক্ষণৰ ব্যৱস্থা মাধ্যম তেওঁলোকে চাব লাগিব তাৰপিছত আহোঁ সৰ্বশেষত যে 4খন কমিটি আছে অতি গুৰুত্বপূৰ্ণ 4খন কমিটি এই 4খন কমিটি এখন হ'ল স্কুল পৰিচালনা কমিটি এই স্কুল পৰিচালনা কমিটিত ইয়াত বেছিভাগ অভিভাৱক তেখেতসকল ইয়াত মেম্বাৰ হৈ থাকিব পাৰিব তাৰ লগত হৈছে গাঁও পৰিচালনা কমিটি যিবিলাক গাঁৱত শিক্ষা কমিটি আছে তেওঁলোকে ইয়াত এই শিক্ষাৰ লগত জড়িত হ'ব লাগিব তাৰপিছত চাহবাগানৰ যিটো ট্ৰি ট্ৰাইবছ এডুকেশ্যন শিক্ষা তাৰ যিটো এডুকেশ্যন কমিটি শিক্ষা কমিটি তেওঁলোক এই আঁচনিৰ লগত জড়িত হ'ব লাগিব আৰু সৰ্বশেষত যিবিলাক ভিলেজ পঞ্চায়ত শিক্ষা কমিটি বা ভিলেজ পঞ্চায়ত গাঁও পঞ্চায়ত আছে তেওঁলোকে শিক্ষা লগত জড়িত হ'ব লাগিব এতিয়া দেখা যায় এই সৰ্বশিক্ষা অভিযান ই হ'ল এতিয়া অন্যতম শিক্ষাৰ আঁচনি ভাৰতবৰ্ষত আগতে যদিও এনেকুৱা ধৰণৰ শিক্ষাৰ আঁচনি প্ৰযোজ্য কৰা হৈছিলে কিন্তু এই আঁচনিখন যিদৰে কাম কৰিছে সন্তোষজনকভাৱেই কৰিছে আৰু সকলো ছাত্ৰ ছাত্ৰী এতিয়া স্কুললৈ আহিবলৈ সুবিধা পাইছে তেওঁলোকক যিবিলাক প্ৰয়োজন স্কুলত শিক্ষা গ্ৰহণ কৰিবলৈ যিবিলাক প্ৰয়োজন বা যিকেইটা তেওঁলোকৰ প্ৰয়োজনীয় দিশ সেইবিলাকত চকু দি তেওঁলোকক শিক্ষাত আগুৱাই নিয়া হৈছে আৰু তাতকৈ ডাঙৰ কথা হৈছে যে প্ৰাথমিক শিক্ষাৰ যিবিলাক সংস্কাৰ এই সংস্কাৰবিলাক ইতিমধ্যে আৰম্ভ হৈছেই আৰু কৰি যোৱা হৈছে সেয়ে মই ভাবোঁ এই সৰ্বশিক্ষা যি আঁচনি যিটো হ'ল সকলোৰ বাবে শিক্ষা এই শিক্ষা আঁচনিখন ফলপ্ৰসূ হৈছে ধন্যবাদ